নমস্কাৰ পুনৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি একদম আমাৰ শোৱা ৰুমৰ পৰাই আৰম্ভ কৰিছোঁ। আমাৰ ৰুমটো এনেকুৱা চাই লওক, আৰু সৰু সুৰা ৰুম, আৰু বৰ বেছি ডাঙৰ নহয়। বস্তুনো আৰু কি আছে, সৰু সুৰা দোকান অকণমান অকণমান আনি পিনি চলাইছোঁহে। সেইখিনিতে আৰু নিগনি আৰু পঁইতাচোৰাৰ উৎপাত, আৰু উৎপাতৰ পৰা মানে দোকানখিনি ভালকৈ চাফ চিকুণকৈ ৰাখিবই নোৱাৰোঁ। মানে ইমান বস্তু কাটি কাটি লেতেৰা কৰে, মানে ৰাতি দোকানটো বন্ধ কৰি গুচি গ'লে ৰাতিপুৱা গোটেই পঁইতাচোৰাই কাটি কাটি লেতেৰা কৰি একদম অৱস্থা নাইকিয়া কৰি থৈ দিয়ে। আৰু সেয়ে ভাবিলোঁ আৰু চফা কৰি কৰি অকণমান ভিডিঅ' বনাওঁ, আৰু সেই বুলি ভাবি পিনিয়ে ভিডিঅ' বনাই আছোঁ। আৰু অকণকো চফাই কৰিব পৰা নাই, এতিয়া কৰিমহে। এনেকৈ যাহা তাহা বস্তুবোৰ চেদেলি বেদেলিকৈ ৰাখি আছোঁ, এতিয়া লাহে লাহে চফা চিকুণ কৰিম। আৰু আৰু ইমান টাইম লাগি গ'ল নহয়, চফা কৰোঁতে কৰোঁতে মোৰ ভাগৰেই লাগি গৈছে। আৰু এতিয়া এইফালে আজি আহি পালে আমাৰ মিচিং জনপ্ৰিয় ইউটিউবাৰসকল, কামৰূপ চুৰুম কৰক, এইফালে ৰশ্মি পেগু, এইফালে চম্পাৱতী ডিবুৰী, এইফালে কি তোমাৰ নাম, খুব ভাল লাগিছে দেই। এইফালে ইমান কিউট, ইমান কিউট, একদম ভাল লাগিছে দেই। আহা আহা, ৱেলকাম পুৰা আমাৰ মিচিং ইউটিউবাৰসকল আহি একদম মোৰ দোকান ফুল কৰি দিলে, গৰবৰ কৰি দিছে। আৰু পুৰা মোৰ দোকান মানে একদম কিনা কাষ্টমাৰে নাই, চোৱা কাষ্টমাৰ একদম এভেইলেবল হৈ গৈছে। মোৰ মঞ্চটো একদম এইকেইটা পুৰা ধামাকা বনাই দিছে, এইকেইটা আহি মোৰ কাষ্টমাৰ চব খেদি দিলে, একদম ধামাকা লগাই দিছে। আৰু লগৰীয়া বুলি ইমান ভাল পাই আহিছে চাবলৈ, সেইটোৱে মোৰ কাৰণে একদম মনৰ পৰা বহুত বহুত মৰম যাচিছো তোমালোকলৈ দেই। খুব ভাল লাগিছে, এনেকে আহি থাকিবা মাজে সময়ে, খুব ভাল লাগিছে একদম। মানে নকওঁ আৰু, মানে ভাষাৰে বুজাব নাজানো দেই। আৰু আজি দিনত মাতিছিলে সিহঁতে, মানে সিহঁতৰ লগত ফুৰিবলৈ, মোৰ মানে অলপ দোকানখনৰ অসুবিধাৰ কাৰণে যোৱা নহ'ল। আৰু এইকেইটাক ধুনীয়াকে আশা হোটেলত চাহ খাবলৈ মাতি লৈ আহিলো, কিন্তু গৰমত বোলে কোনোৱে চাহ নাখায়। সিহঁত কেইটাই ক'লে মানে একদম গৰম বুলি চাহ নাখায় বোলে, মিঠাই খাব ক'লেও শকত হব বুলি নেখায় নহয়, মোৰ নিচিনা হব বুলি ভয় কৰিছে। এতিয়া কি খাব বাৰু এইকেইজনী, কি পাম এতিয়া, ঠাণ্ডা লাগে বোলে স্প্ৰাইট, এতিয়া বিচাৰি যাওঁ বুলি ভাবিছো, কাৰণে নাপাওঁ জানো। এতিয়া লাহে লাহে কৰি গৰমো কমিছে, আৰু মানে মানুহবোৰে আনিব এৰিছে, নাই পোৱা, সেইটো কাৰণে বিচাৰি গৈ চাওঁ। আৰু ইফালে পুৰা মাজা চাহ নাখাই বুলি সিহঁতক মাজাই খোৱালো, ভিডিঅ' কৰিবলৈ পাহৰিয়ে গলো। এইকেইটা একদম গৰমত চাহ নাখাই বুলি সেইটো কাৰণে কোকো কলা আৰু মেংগো খাইছো, আপোনালোকে যাতে বেয়া চাই নাপাব, এয়াই আমাৰ মৰম, বহুত দিনৰ মূৰত আজিকে আমি একেলগে লগ পালে বহুত ভাল লাগে। আৰু বহুত ভাল লাগে, আৰু ভাল লাগে, আৰু কি বুলি বুজাম, বুজাবলৈ ভাষা নাই। আৰু আৰু এবাৰ চিঞৰি দিয়া, একেবাৰে একদম ঝুমৰ ভিতৰত চুটি চাপৰ, আৰু কোন মতো চুমচুমিয়ে, আৰু কিবা হৈছে, পেটটো পিনি ওলাইছে একদম, সিহঁতৰ ইমান কিউট, সিহঁতৰ নিচিনা কেতিয়া হব পাৰিম, একদম ময়ো কিউট, ইমান ধুনীয়া। আৰু এয়া কিৰতু, কি হ'ল আজি, মনটো বেয়া হৈছে নেকি? আকাশে খুব কালি দিয়ে ফিজিকে দিছে যে কত কিনিব কালে, চুমচুমিয়ে কৈছে অকমান
কি সুমসুমিয়ে কি কইছে এটু সা বহুনে ভাল আছিলে কিন্তু মানে মই হেতু উপভোগ করিব নোৱাৰি আমার রশ্মি ভাই দবে কি কম কোয়াছেন দিবা যেহেতু মানে কম কো কো রশ্মি চুমচুমি আৰু এইটো বাইজনী কেনেকুৱা লাগে চোৱা ইমান চাপত আৰু ইয়ালৈকে সামৰি জমাইছো বাই বাই এতিয়া মানে দোকান বন্ধ কৰি আহি মেলি ধুনীয়াকে গা চা ধুই ললো ধুই লৈহে এতিয়া ভাল লাগিছে আৰু এতিয়ালৈকে ভাত পানী খোৱা হোৱাই নাই তাৰপিছত কি হ'ল মানে এই লগৰীয়াকেইটাই মানে অনন্ত আৰু চম্পাৱতী হেতি ৰাতি ট্ৰেইনত গুচি গ'লগৈ নেথাকিলে মাত্ৰ দিনত এই প্ৰগ্ৰামটোৰ কাৰণে আহিছিলে ছায়েন্স কলেজৰ প্ৰগ্ৰামটোৰ কাৰণে আহিছিলে আহি এখনতে মোক লগ কৰিলে আৰু এখনতে মোক লগ কৰিলে আৰু লগ কৰি মেলি সিহঁতে গুচি গ'ল আৰু মোৰো দোকানী মানুহে আৰু টাইম দিব নোৱাৰোঁ ময়ো ইমানকৈ আৰু খুব মন যায় ভাল লাগে এনেকৈ লগৰীয়াবোৰ আহি থাকিলে আৰু তাৰ মানে আনন্দটোৱে বেলেগ হয় যিহেতু আজিকালি নিজে ঘূৰিব নোৱাৰা হৈছোঁতো মোৰ ওচৰলৈ কোনোবা আহিলে মোৰ বেছিয়ে ভাল লাগে মানে কি মানে মই ভাষাৰে বুজাব নোৱাৰোঁ আৰু নিজকে কিমান ভাল লাগে মই নিজেও ক'ব নোৱাৰোঁ কিন্তু মোৰ খুব ভাল লাগে এনেকৈ লগ সমনীয়াবোৰ আহি থাকিলে লগ কৰিলে মাজে সময়ে মানে প্ৰায়বোৰে আৰু ঘৰত লগ নাপায় দোকানতে লগ কৰে সেইটো কাৰণে মই দোকানতে ভিডিঅ' বনাই দিওঁ আৰু সেয়ে বুলি আপোনালোকে যাতে বেয়া চেয়া নাপাব আৰু আৰু মৰম দিব আৰু মোৰ ভিডিঅ'টো আজিলৈ বেছি দীঘলীয়া নকৰোঁ আজি ভিডিঅ' ৰাতিয়ে সামৰিব লৈছোঁ ৰাতি এতিয়া ভিডিঅ' বনাইছোগৈ ৰাতি 10টা বাজি গ'ল আৰু সিহঁতে কিজানি ঘৰে পালেগৈ ৰাতি 10টা বাজিলে এতিয়া মানে ভিডিঅ'টো সামৰি মেলি মই খোৱা বোৱা কৰিম আৰু ধুনীয়াকৈ ঘাঁহ চাহ ধুই ল'লোঁ এতিয়াহে মনটো ইমান ভাল লাগিছে দিনটো গৰম আৰু তাত আলু ধূলি পিঁয়াজৰ ধূলি বালি গৰমত থকা মানে মনটো একেবাৰে ভালেই নালাগে আৰু ইমান গৰম ঘৰলৈ আহি পালেহে মনটো বহুত ভাল লাগে আৰু সেয়ে আৰু ভাবিলোঁ আজি মানে ভিডিঅ' বনালোঁ শেষ কৰা নহ'ল সেয়ে বোলো এতিয়া ৰাতি অকণমান বনাইছোগৈ আৰু ঘৰলৈ অহাটো দেখাইছোঁ আৰু আপোনালোকক এতিয়া মানে ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ' চাই ভাল লাগে প্লিজ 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 লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই